नमस्कार साय आसे अखम नॉर्थ ईस्ट न्यूज लाइव स्टूडियोत मय मुजाक्किर पुनर राज्य संगठित होइसे लज्जाजनक घटना एबार दुवार भांगी दर्शनर चेष्टा एगराकी नाबालिका एकेखन गाउरे एटा लम्पटर उपरत इटा अभिजुग उत्थापन होइसे दर्शनर अपकर्मर चेष्टा अभिजुग अनुहरी एकेखन गाउरे मोहम्मद नामर एटा लम्पटे निखा दुवार भांगी दर्शनर चेष्टा करिसिले एगराकी नाबालिका किन्तु पिछत नाबालिका गराकी सियर बाखर करात दर्शनकारीक उसर स्थानीय लोके उत्तम माध्यम हुदाय लम्पट मोहम्मद आलीक आरक्षी गटाय दिसे ए मुहूर्त जनाय गइछो राज्य पुनः संगठित हैछे निलज्ज कांड एबार दर्शनर श्रेष्ठा एगराकी नाबालिका निखा दुवार भांगी दर्शनर श्रेष्ठा एगराकी नाबालिका आरो नाबालिकाक दर्शनर श्रेष्ठा चलाउते सियर बाखर हुआत स्थानीय राइज तक गई उपस्थित है आरो लम्पट जे दर्शनकारी हे दर्शनकारीक इतिमध्ये उत्तम माध्यम उदाय आरक्षी गटाय दिसे ए मुहूर्त सविशेष जनाय गइछो सापरा श्रीगाम पंचम खंड गाँव निखा दर्शनर अपचेष्टा एगराकी नाबालिका অভিযোগ অনুসৰি একে গাঁৱৰে মহম্মদ নামৰ এটা লম্পটে নিখা দুৱাৰ ভাঙি নাবালিকা গৰাকীৰ ওপৰত দৰ্শনৰ চেষ্টা চৰাইছিল নাবালিকা গৰাকীয়ে চিঞৰ বাখৰ কৰাত পৰিয়ালৰ লোকৰ লগতে গাঁৱৰ ৰাইজ একত্ৰিত হৈ আটক কৰে লম্পট মহম্মদ আলী অবয়কৰ ৰাইজে উত্তম মাধ্যম দি গটাই দিয়ে হালকোচা আৰক্ষী চকীক ঘটনা সংক্রান্তত ভুক্তভোগী বর্তমান এজাহার দাখিল করেছে আর জানিব পৰা মতে পূর্বেও এই লম্পট মহম্মদৰ বিৰুদ্ধে আছে বহু অভিযোগ দীর্ঘদিন ধৰি গাঁওখনৰ একাংশ মহিলা ছোৱালীৰ ওপৰত বেয়া নজৰ দিয়াৰ উপৰিও অপকৰ্ম কৰাৰ অভিযোগ এই লম্পটৰ বিৰুদ্ধে এই মুহূৰ্তত জনায় গৈছো চাপৰৰ শ্ৰীগামৰ পঞ্চম খণ্ড গাঁৱত নিখা দৰ্শনৰ অপচেষ্টা এটা লম্পটৰ অভিযোগ অনুসৰি একে গাঁৱৰে মহম্মদ নামৰ এটা লম্পটে নিখা দুৱাৰ ভাঙি নাবালিকা এগৰাকীৰ ওপৰত দৰ্শনৰ চেষ্টা চলাইছিলে আৰু নাবালিকা গৰাকীয়ে চিঞৰ বাখৰ কৰাত পৰিয়ালৰ লোকৰ লগতে গাঁৱৰ ৰাইজ একত্ৰিত হৈ আটক কৰে লম্পট মহম্মদ আলী অবয়কৰ ৰাইজে উত্তম মাধ্যম দি হালাকোচা আৰক্ষীক সমজাই দিয়ে ধৃত লম্পটটোক আৰু ঘটনা সন্দৰ্ভত ভুক্তভোগীয়ে বৰ্তমান এজাহাৰ দাখিল কৰিছে জানিব পৰা মতে পূৰ্বেও এই লম্পট মহম্মদৰ বিৰুদ্ধে আছে বহু অভিযোগ দীৰ্ঘদিন ধৰি গাঁওখনৰ একাংশ মহিলাৰ ওপৰত বেয়া নজৰ দিয়াৰ উপৰিও অপকৰ্ম কৰাৰ অভিযোগ আছে অবয়কত গাঁওখনৰ একাংশ স্থানীয় ৰাইজ অতিষ্ঠ হৈ ওলাই আহিল মহম্মদৰ বিৰুদ্ধে ৰাইজৰ দাবী আৰক্ষীয়ে কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়ক এই লম্পটটোক এই মুহূৰ্তত জনাই গৈছো অসম নৰ্থ ইষ্ট নিউজ লাইভৰ দৰ্শকসকলক ৰাজ্যত পুনৰ সংঘটিত হৈছে লজ্জানত ঘটনা মানৱ সমাজক লজ্জানত কৰা ঘটনা পুনৰ সংঘটিত হৈছে ৰাজ্যত এবাৰ চাপৰৰ শ্ৰীগ্ৰাম পঞ্চম খণ্ড গাঁৱত নিখা দৰ্শনৰ অপচেষ্টা এগৰাকী নাবালিকা অভিযোগ অনুসৰি একে গাঁৱৰে মহম্মদ নামৰ এটা লম্পটে নিখা দুৱাৰ ভাঙি নাবালিকা গৰাকীৰ ওপৰত দৰ্শনৰ অপচেষ্টা চলাইছিল আৰু নাবালিকা গৰাকীয়ে চিঞৰ বাখৰ কৰাত পৰিয়ালৰ লোকৰ লগতে গাঁৱৰ ৰাইজ একত্ৰিত হৈ আটক কৰে লম্পট মহম্মদ আলী নামৰ ধৃত দৰ্শনকাৰীক মানে শিঙিমারি পাট ফাইভ গাঁওর মোহাম্মদ আলী নামের মানুষজন বহু দুষ্পৃণ্ডিত করে মানে বহুত মানুষ গরু ছাগলী বান্ধিবা গেলে মাইকী মানুষগুলাক মানে মান সন্মানের ক্ষতি করে তাই মই বেশি কিছু নকওঁ যে আইন হিসাবত যাতে আইনত যেটা উপযুক্ত শাস্তি নিয়মক তাক ফাঁসি দিব লাগে তে হিমন্ত বিশ্ব শর্মা ডাঙরিয়াক মই এটাই আহ্বান করো যে যেটু তার ন্যায় বিচার এইটো হ'ব লাগে যোৱা ৰাতি শিঙিমাৰি গাঁৱৰ এজনৰ ঘৰত সোমাইছে সেই মানুহজন নাবালিকা 13 বছৰীয়া নাবালিকা ছোৱালীক যাতে এনেকুৱা নাবালিকাক ধৰ্ষণ কৰাতকৈ তাই যাতে মানে আইনত 100ৰ 100 ভাগে শাস্তিটো পায় এইটোৱেই মোৰ ক'ব লগা আৰু একো নাই শিঙিমাৰি শ্ৰীগ্ৰাম পাৰ্ট 5 এই মোহাম্মদ মানুহজন
রাতির 12টা না 11টা বাজা এজন ঘরত সোমাইছিল রেপ করার কারণে। ছোৱালীটো হল 13 বছরিয়া। তে আমাক রাতি 12:30 বাজায় ফোন মারিছে, ঘুমাইছো গেলো যা দেখি বান্ধি রাখছে। তে পাবলিকও বহুত আছে, বহুত পাবলিক, 250 মতন পাবলিক। তে কায় কায় অল্প অল্প ডাং ডাং দিছে, আমরা ঠেকাইছো বস্তুর দুই একটা দিছে। এই মানুষের আগত বহুত কেলেঙ্কারি বিচার হয়েছে, আর এই ছোৱালীটোর লগত আগেও আরও মাঝে মাঝে অল্প অল্প ডিস্টার্ব দিয়ে আছে। এই ছোৱালীটো ভাল মতো স্কুলও যাবার না পায়, বাইরে তোলাবার না পায়। তে এক অলিং দিয়া হয়েছে, আমরাও কইছো যে ওই ছোৱালী আমার ঘরের বগলত না যায়। এই বস্তুটো মানুষটো দাগি, এইটু আমরা জানাই যে প্রশাসনের মধ্যে বস্তু যেন শাস্তিটা যেন কঠোরভাবে শাস্তি হয়। আর আমার সরকার হিমন্ত বিশ্ব শর্মা তাকে আহ্বান জানাই যে বস্তুটা যাতে তাক যাবজ্জীবন কারাদণ্ড যাতে হয়, এটি আমি বুঝেছি। আমার গাঁওয়ের নাম চিরিগ্রাম পাটফাইপ। মোহাম্মদ নামের ব্যক্তি এজনে আমার গাঁওয়ের এজন এটা ঘরত সোমাই 13 বছরিয়া নাবালিকাক ধর্ষণ করবলে চেষ্টা করেছিলে। আগত সেই মানুষজন গাঁত বহুত মানুষক ধর্ষণ করেছিলে, কিন্তু গাঁলিয়াভাবে বিচার হয়েছিল, কোনো ধরনের শাস্তি পাওয়া না আসলে। সেই মানুষজন পূর্বরেপরা এতালেক ধর্ষণ করে আছে, আর ভবিষ্যতেও যে করব তার কোনো মানে নাই। সেই মানুষজনক আইনগতভাবে আমি আইনগতভাবে বিধি ব্যবস্থা লোব কারণে চেষ্টা করেছি। সেই মানুষজনক আইনগতভাবে কঠোরতকৈ কঠোরতম শাস্তি দিব লাগে। সেই মানুষজন যাতে গাঁর সেই মানুষজনের কারণে গাঁর মানুষের নিরাপত্তাহীনতা ভুগিছে। এই মানুষ এই মানুষজনক এনেকৈ যাতে শাস্তি দিয়ে, কঠোরতকৈ কঠোরতম শাস্তি দিয়ে, হলে ফাঁসি নহলে যাবজ্জীবন কারাদণ্ড দিয়ে, যাতে এই মানুষজনের কারণে গাঁর মানুষ নিরাপত্তাহীনতা ভুগিছে, নিরাপত্তা যাতে থাকিব পারে। এই মানুষজনক যদি শাস্তি নিদিয়ে আইনগতভাবে এই মানুষজন আরও যে ভবিষ্যত কিবাকিবি করব তার কোনো মানে নাই। আগত করেছিল গাঁলিয়াভাবে থুলমূলভাবে রাতি কাম করেছিল, রাতিতে মানে ডিসমিস করে দিছিল, মাতাপুরে গাঁর মুরব্বীবরে রাতিতে শেষ করে দিছিল। সেই কারণে রাজহুয়া হওয়া নাই বা আইনগতভাবে হওয়া নাই, মাতাপুরী রাজ চলিছিল তেতিয়া, আর এই তেনেকুয়া রাজ চলার ভাবে কোনো ধরনের শাসন হওয়া নাছিল। এজাহার দাখিল করেছো, আর মানে মুখ্যমন্ত্রী ডাঙরিয়া আর জিপি সিং ডাঙরিয়াক আহ্বান জানাইছো যাতে এই তেনেকুয়া নাবালিকাক ধর্ষণ করা মানুষক যাতে কঠোরতকৈ কঠোর শাস্তি দিয়ে, এনেকুয়া শাস্তি দিব তাক চাই যাতে অসমৰ কোনো এজন লোকে যাতে তেনেকুয়া কুকাণ্ড নকৰে।